Namaskar friends, aji moi apnalokor karone loi ahisu khorote gakhir potai rasagulla kenekoi banabo pari. Eta kerahit 8 liter gakhir gorom disu. Gakhirtu utolibo thorise. Gakhirtu jate utoli pori na jay, sekarone enekoi loi thakibo lagibo. এতিয়া আমাৰ গাখীৰটো উতলিব ধৰিছে গাখীৰটো ফটাবলৈ আমি দুটা বস্তু ব্যৱহাৰ কৰিব পাৰো এটা হৈছে নেমু ৰস আৰু এটা ভিনেগাৰ মই ইয়াতে ভিনেগাৰ দিম যদি আপোনালোকৰ ভিনেগাৰ নাথাকে তেনেহলে নেমু ৰস দিব পাৰে এতিয়া মই 2 চামচ ভিনেগাৰ দিম জুইটো মিডিয়াম লৈ লৰাই থাকিব জুইটো মিডিয়াম লৈ এনেকৈ লৰাই থাকিব যাতে গাখীৰ বিলাক তলত লাগি না যায় এতিয়া আমাৰ পনীৰটো ওলাই গল এনেকৈ গেছটো মিডিয়াম লৈ লৰাই থাকিব এতিয়া মই গেছটো অফ কৰি থম এনেকৈ ঘৰত বনায়ো খাব পাৰে পনীৰ আপোনালোকে এতিয়া পনীৰখিনি হৈ গল ইয়াতে মই এটা জগ লৈছো আৰু এটা পাতল বগা কাপোৰ লৈছো ইয়াতে পনীৰখিনি চেকিব লাগিব ভালকৈ ধুব লাগিব আৰু এতিয়া আমি পনীৰখিনি ভালকৈ ধুম পনীৰৰ পানীখিনি যাতে ওলাই যায় সেইকাৰণে আমি এনেকৈ অলপমান সময় ৰাখিব লাগিব মই এনেকৈ আধা ঘণ্টামান ৰাখিছো এতিয়া আমাৰ পনীৰখিনি ৰেডি হৈ গল ইয়াতে মই এতিয়া আধা চামচ ঘি দিম আসলে মই চামচৰে দিয়া নাই মই হাতেৰে দিছো যেহেতু হাতেৰে মুঠিম আৰু সামান্য পৰিমাণৰ বেকিং পাউডাৰ দিম এইটো দেখিছে আপোনালোকে আৰু আধা চামচ ময়দা দিছো এতিয়া মই এইখিনি ভালকৈ মুঠিম মই বহুত সময় মুঠিছো মই 10 মিনিটমান মুঠিয়ে আছিলো এতিয়া মই ইয়াৰ পৰা হৰু হৰুকে লাড়ু বনাই লম লাড়ুবিলাক এনেকৈ বনাই ল'ব লাড়ু বিলাক যাতে ফাটি না যায় সেই কারণে ভালকে লাড়ু পকাব লাগিব এতিয়া মোৰ লাড়ু বিলাক ৰেডি হৈ গল কেৰাহী এটা গৰম দিছো ইয়াতে এক বাটি পানী দিছো আৰু আঠা বাটি চেনি দিছো এইটো এটা জাল কৰি থাকিব লাগিব
চেনি পানীখিনি হৈ গল এতিয়া আমি লাহে লাহেকে লাড়ুবিলাক দি লম লাড়ু বিলাক দিয়া হৈ গল এতিয়া মই 10 মিনিটৰ কাৰণে ঢাকি থম এতিয়া মই চাইছো দেখিছা এতিয়া আমাৰ ৰসগোল্লা ৰেডি হৈছে ইমান ধুনিয়া হৈছে এনেকৈ ঘৰত বনাই খাবচোন ইমান ধুনিয়া লাগে